Hi channel, welcome to my guys. আজি আপোনালোকে দেখা পাব আমাৰ ভিডিঅ' এটা ইউটিউবৰ কাৰণে ডাঙৰ গিফ্ট আনিছোঁ। গিফ্টটো দেখা পাব আপোনালোকে আৰু আনবক্সিং কৰিম। গিফ্টটো ইউটিউবক দিয়াৰ আগতে আপোনালোকক দেখুৱাই ল'ম ভিডিঅ'টো আৰু শেষলৈকে ভিডিঅ'টো চাব। লাইক শ্বেয়াৰ আৰু কমেণ্টটো কৰিবই, সেইটো জানো আপোনালোকে নকৰাকৈ থাকিব নোৱাৰে। मारो हमको जिंदा मत छोड़ो सालो। हम कोई मंदिर का घंटा है कि कोई भी आके बजा जाता है। ভিডিঅ'টো দেখা পাব, একদম ধামাকা হ'বলৈ গৈ আছে আৰু আনবক্সিং কৰিম আমি কি নতুন ষ্টাইলত এটা নতুন ফাৰ্ষ্ট টাইম মানে ইউটিউব মানে আৰু অসমীয়াত সেই তেনেকুৱা নিচিনাকৈ এটা আনবক্সিং কৰা হ'ব আজি প্ৰথম। মানে এইটো হয়তো ইউটিউবত নাই এনেকুৱা আনবক্সিং, আৰু প্ৰথম আনবক্সিং কৰিম। আৰু ভিডিঅ'ত মই গৈ আছোঁ দোকানৰ ভিতৰলৈ, দোকানৰ ভিতৰৰ পৰা আপোনালোকক দেখুৱাই আছোঁ সকলো কেনেকৈ আনবক্সিং কৰিম, কেনেকৈ কি বস্তু আনিছোঁ ইউটিউবৰ কাৰণে নতুনকৈ কি গিফ্ট দিছোঁ। ফাৰ্ষ্ট টাইম ইউটিউবৰ পৰা এজন ইউটিউবক এটা গিফ্ট দিব আজি আৰু দেখা পাব। গিফ্টটো মই ব্যৱহাৰ কৰিম, কিন্তু ইউটিউবৰ কাৰণে আনিছোঁ বুলি কৈছোঁ। ইউটিউবৰ নামটো তাত দি দিছোঁ আৰু দেখা পাব আপোনালোকে কি গিফ্ট আছে। ভিডিঅ'টো শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিব। তো চলিয়ে শুরু করতে हैं। ফ্লিপকাৰ্টৰ পৰা এটা ইউটিউবৰ কাৰণে গিফ্ট আনিছোঁ। আজিলৈকে কোনো ইউটিউবক দিয়া নাই গিফ্ট, আজি আমি প্ৰথম গিফ্ট দিব ওলাইছোঁ। ফ্লিপকাৰ্টৰ পৰা আনিছোঁ আৰু ইউটিউবৰ কাৰণে ডাঙৰ গিফ্ট আপোনালোকে দেখা পাব। ভিডিঅ'ত আমি সকলোবোৰ দেখুৱাই যাম আৰু মই আনবক্সিং কৰিবৰ কাৰণে এইটো আনি লৈছোঁ। बहुत अच्छा लगेगा। আনবক্সিং কৰিম এতিয়া। এইটো গিফ্টটো ইয়াৰ ভিতৰত আছে, কি কি গিফ্ট আছে খোলাৰ পিছত সকলোৱে গম পাই যাব। আৰু আজি প্ৰথম ফাৰ্ষ্ট টাইম অন ইউটিউব বুলিও ক'ব পাৰি অসমীয়াত। আৰু এইটো দেখা পাইছে গিফ্ট আনিছোঁ আৰু এইটো খুলিম এতিয়া আমি। এইটো খুলি পেলাই আমি আপোনালোকক দেখুৱাই আছোঁ। পোনপ্ৰথমে মই আনবক্সিং কৰা মেচিনটো লগাই লৈছোঁ আৰু দেখা পাইছে এইটো হ'ল আনবক্সিং কৰা মেচিনটো। এতিয়া মই আনবক্সিং কৰি আছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। मैं पागल हूँ। দেখা পাইছে আমাৰ এইটো কটা হৈ গৈছে এতিয়া। আৰু ইয়াৰ পিছত আমি খুলিম, ইয়াৰ পিছত কি আছে আপোনালোকক দেখুৱাম। এটা ডাঙৰ গিফ্ট মানে ইউটিউবৰ কাৰণে মানে মই ফাৰ্ষ্ট টাইম মানে ইনভেষ্ট কৰিছোঁ, ইউটিউবক দিছোঁ মানে এইটো। আৰু এইটো এনেকৈ খুলি মানে ইয়াৰ ভিতৰৰ পৰা এখন ওলাই আহিছে। এখন দেখা পাইছে থাৰ্মকল ওলাই আহিছে। আৰু এইটো চাইডো ওলাই আহিছে, দেখা পাইছে। আৰু এইটো দেখা পাইছে পলিথিন এটা, এইটো ডাঙৰ। আৰু গিফ্টটো হ'ল এইটো ফ্লিপকাৰ্টৰ পৰা। এইপিনে আৰু গিফ্টটো হ'ল এইটো। মই এইটো আনবক্সিং কৰিম আৰু ইয়াৰ ভিতৰতে মেইন মালটো আছে। সেইটো এক্সট্ৰা বক্স আছিলে আমাৰ, আৰু ইয়াৰ ভিতৰত যিটো মাল আছে সেইটো আপোনাক দেখুৱাই আছোঁ। আৰু এইটো হ'ল অৰিজিনেল মালটো। আৰু এইটো এনেকৈ খুলিব লাগে। এইটো এনেকৈ খুলিব লাগে। এইটো খোলাৰ পিছত আপোনালোকে চাই থাকিব। এইটো এনেকৈ বাহিৰলৈ উলিয়াব, তাৰপিছত টানি মই দেখুৱাই আছোঁ আপোনালোকক ইউটিউবৰ কাৰণে কি গিফ্ট আনিছোঁ। আৰু এইটো দেখা পাই আছে, এইটো সম্পূৰ্ণ এইটো আনবক্সিং কৰিলোঁ। আৰু বস্তুটো হ'ল এইটো ষ্টেণ্ড XT02 মডেল। আৰু দেখা পাইছে এইটো এটা চেলফি ষ্টিক আৰু প্লাছ ট্ৰাইপড হয়। আৰু এইটো ইয়াত ৰিম'ট কণ্ট্ৰল ব্লুটুথ আছে ইয়াত। আৰু এইটো কেনেকৈ ব্লুটুথ কানেক্ট কৰিব পাৰে আপোনাক দেখুৱাই আছে। এইটো মালকণ হ'ল এইকণ। আৰু এইটো এনেকৈ দাঙি পেলাই ইয়াত মোবাইলটো ধুনীয়াকৈ ফিটিং কৰিব পাৰে। এইটো দেখা পাইছে ইয়াত মোবাইলটো এনেকৈ ধুনীয়াকৈ বহাই ল'ব পাৰে। আৰু এইটো এনেকৈ টানি দিলে হ'ল চেলফি ষ্টিক। এডাল হ'ল চেলফি ষ্টিক। আৰু এইটো হ'ল মেইন মালটো। এইটোৱে আছিলে ৰিম'টটো, এইটোৱে হ'ল মেইন মালটো। আৰু আপোনালোকক মই কৈছোঁ এইটো ট্ৰাইপড হিচাপে ব্যৱহাৰ কৰিব। ট্ৰাইপড হিচাপে ব্যৱহাৰ কৰিবলৈ হ'লে এইটো এনেকৈ লগাই এইটো টানি ল'ব, আৰু এইপিনে 3টা ভাগত ভাগ হৈ যাব। আৰু এইটো ধুনীয়াকৈ এটা ট্ৰাইপড হৈ গ'ল। এইটো এনেকৈ বহাই ল'ব পাৰিব আপোনালোকে। এইটো ট্ৰাইপড হ'ল। আৰু এইটো বস্তুটো এইটো। আৰু ইয়াত মোবাইলটো লগাই দেখুৱাই দিম। মোৰ ওচৰত মোবাইল এটা আছে, মই লগাই দেখুৱাই দিম। এইটো এনেকৈ টানি ল'ব আৰু দাঙি ল'ব আৰু তলৰ পৰা দাঙি লোৱাৰ পিছত এইটো মোবাইলটো ইয়াত এনেকৈ বহাই ল'ব আপোনালোকে। ফ্ৰণ্ট কেমেৰাৰ পৰা ভিডিঅ' শ্বুট কৰিব পাৰিব। আৰু এইটো কিবাকিবি ওলাই আছে। এইটো হ'ল মেইন মালটো। আৰু এডাল দেখিছে ট্ৰাইপড। এইটো তলৰ পৰা একদম ধুনীয়াকৈ ওপৰলৈকে, আৰু লম্বা এইটো নহয়। এইটো ধুনীয়া এটা ট্ৰাইপড। আৰু এইটোকো মই ইউটিউবত মানে কেলৈ গিফ্ট বুলি ক'লোঁ,
মই নিজে লৈছোঁ এইটো ইউটিউবৰ কাৰণে প্ৰথম মানে ইউটিউবত ইনভেষ্ট কৰিছোঁ আৰু এইটো ৰিম'টটো ইয়াৰ পৰা ব্লুটুথ কানেক্ট হয় ইয়াত এইটো আপুনি ইয়াত অন কৰিব আৰু ব্লুটুথ মোবাইলৰ ছেটিঙত গৈ ব্লুটুথটো অন কৰি পেলাই চাৰ্চ কৰিব ইয়াৰ নামটো ওলাই যাব আৰু এইটো নামটো ওলাই যালে আপোনালোকে পেয়াৰ কৰি ল'ব পেয়াৰ কৰাৰ পিছত ধুনীয়াকৈ ফটো মাৰিব পাৰিব ভিডিঅ' কৰিব পাৰিব 10 মিটাৰমান আঁতৰৰ পৰা আপোনালোকে এইটো কণ্ট্ৰল কৰিব পাৰিব যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু আমাৰ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব